হৰণীয়া কছাৰী ছাত্ৰ সন্থা আৰু হৰণীয়া কছাৰী জনগোষ্ঠী জাতীয় সংগঠনসমূহৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজিৰ এই সংবাদমেলত উপস্থিত আছে আমাৰ সদৌ অসম হৰণীয়া কছাৰী ছাত্ৰ সন্থাৰ সন্মানীয় সভাপতি প্ৰবীণ ডেকা ডাঙৰীয়া। আমাৰ এই সংবাদমেলত উপস্থিত আছে হৰণীয়া কছাৰী সাহিত্য সভা অসমৰ সন্মানীয় সভাপতি সোণবৰ বৰুৱা ডাঙৰীয়া। আৰু এই সংবাদমেলত উপস্থিত আছে হৰণীয়া কছাৰী সন্মিলনী অসমৰ সন্মানীয় সাধাৰণ সম্পাদক তৰুণ দাস ডাঙৰীয়া। যে আমি আটাই আপোনালোক পুনৰ এবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকক নিমন্ত্ৰণ জনোৱা হৈছে এইকাৰণেই যে আজি বিভিন্ন বাতৰি কাকত আৰু বৈদ্যুতিন মাধ্যমৰ বাতৰিসমূহত হৰণীয়া কছাৰী জনগোষ্ঠীৰ জনজাতি মৰ্যাদা কৰ্তন আৰু হৰণীয়া কছাৰীসকলক জনজাতিৰ প্ৰমাণ পত্ৰ নিদিবলৈ হাইকোৰ্টৰ নিৰ্দেশ এনেধৰণে বাতৰি পৰিৱেশন কৰা আমি দেখিবলৈ পাইছোঁ। ইয়াৰ স্পষ্টীকৰণ দিবৰ কাৰণে আজি সন্মিলনখনৰ আয়োজন কৰা হৈছে। মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ত হৰণীয়া কছাৰী জনগোষ্ঠীৰ 2018 চনৰ 5 জুন তাৰিখে হৰণীয়া কছাৰী জনগোষ্ঠী ভাৰতীয় সংবিধানৰ জনজাতি তালিকাৰ চিৰিয়েল নাম্বাৰ 5ত কছাৰী হিচাপে অন্তৰ্ভুক্ত হৈ থকা এই হৰণীয়া কছাৰীসকলক জনজাতি প্ৰমাণ পত্ৰ প্ৰদান কৰিবৰ কাৰণে তেতিয়াৰ ভৈয়াম জনজাতি আৰু পিছপৰা শ্ৰেণী কল্যাণ বিভাগৰ পৰা এটা নটিফিকেশ্যন জাৰি কৰিছিলে। আৰু সেই নটিফিকেশ্যনখনক চেলেঞ্জ কৰি পেলাই গুৱাহাটী মহামান্য উচ্চ ন্যায়ালয়ত জনজাতি সুৰক্ষা মঞ্চৰ সভাপতি সম্পাদককে আদি কৰি তেখেতসকলে এটা ৰিট পিটিশ্যন ফাইল কৰিছিলে। আৰু সমান্তৰালভাৱে কলবাৰী শিক্ষিত নিবনুৱা যুৱ সমাজ বুলি তেখেতসকলে এটা ৰাজহুৱা স্বাৰ্থজড়িত আবেদন গুৱাহাটী মহামান্য উচ্চ ন্যায়ালয়ত আবেদন জনাইছিলে। আৰু এই আবেদনৰ কেইবাটাও হিয়াৰিং ডেট হৈ গৈছে আৰু শুনানিৰ অন্ত হৰণীয়া কছাৰীসকলক জনজাতিৰ মৰ্যাদা কৰ্তন কৰা হ'ল বা হৰণীয়া কছাৰীসকলক জনজাতি প্ৰমাণ পত্ৰ দিব নালাগে, হৰণীয়া কছাৰী জনগোষ্ঠী জনজাতি জনগোষ্ঠী নহয় বুলি গুৱাহাটী মহামান্য উচ্চ ন্যায়ালয়ে তেওঁলোকৰ যিটো ফাইনেল ভাৰ্ডিক্ট এইটো কোনো ধৰণৰ কথা উল্লেখ কৰা নাই। আৰু এই কথাখিনি ইতিমধ্যে অসমৰ বাতৰি কাকত আৰু বৈদ্যুতিন মাধ্যমৰ চেনেলসমূহত ইতিমধ্যে আমি দেখিবলৈ পাইছোঁ যে অসমৰ হৰণীয়া কছাৰীসকল অন্যতম আদিম জনজাতি জনগোষ্ঠী, হৰণীয়া কছাৰীসকল যে কছাৰীৰ এটা শক্তিশালী প্লেন সেইটো ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ বিভিন্ন দস্তাবেজত ইতিমধ্যে হৰণীয়া কছাৰীসকল কছাৰীৰ এটা শক্তিশালী হিচাপে বুলি কোৱা হয়। পূৰ্বতে আছিলে ভৈয়াম জনজাতি আৰু অন্যান্য পিছপৰা শ্ৰেণী কল্যাণ বিভাগ আৰু এতিয়া হৈছে ট্ৰাইবেল এফেয়াৰ্ছ প্লেন্স ডিপাৰ্টমেণ্ট। আৰু ট্ৰাইবেল এফেয়াৰ্ছ প্লেন্স ডিপাৰ্টমেণ্টৰ লগত ইতিমধ্যে আমি কথা বতৰা পাতিছোঁ, তেখেতসকলৰ সদিচ্ছা নিশ্চিতভাৱে আছে আৰু হৰণীয়া কছাৰীসকল যে কছাৰীৰ এটা শক্তিশালী প্লেন হয় সেই কথা ইতিমধ্যে অসম চৰকাৰে অৱগত আৰু ট্ৰাইবেল এফেয়াৰ্ছ প্লেন্স ডিপাৰ্টমেণ্টৰ হাততো এই সকলোবিলাক তথ্য মজুত আছে। গতিকে তেখেতসকলৰ লগত আমি আলাপ আলোচনা অব্যাহত ৰাখিছোঁ আৰু চৰকাৰখনৰ সদিচ্ছা আমি নিশ্চিতভাৱে আছে বুলি অনুভৱ কৰিছোঁ। আৰু হৰণীয়া কছাৰীসকলক যিহেতু এতিয়া নটিফিকেশ্যনখন জাষ্ট উইথড্ৰহে কৰিছে, এইখন কেনচেল কৰা নাই, এইখন জাষ্ট প্ৰত্যাহাৰ কৰিছে, এইখন নাকচ কৰা নাই, গতিকে ইয়াৰ ৰাস্তা নিশ্চিতভাৱে ভৈয়াম জনজাতি ডিপাৰ্টমেণ্টে নিশ্চয়কৈ ৰাস্তা উলিয়াব। আৰু যদি চৰকাৰখনৰ সদিচ্ছা আদায় কৰিবৰ কাৰণে আমি সক্ষম নহওঁ বা চৰকাৰখনে এই আদিম জনগোষ্ঠীটোক যাতে জনজাতিৰ পৰা বঞ্চিত কৰিব বিচাৰে, নিশ্চিতভাৱে আমাৰ আইনী ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। ৰিট পিটিশ্যন নতুবা PIL হ'লেও আমি দাখিল কৰিবৰ কাৰণে হয়তো অগ্ৰসৰ হ'ব লাগিব, কাৰণ আমাৰ সাংবিধানিক যিটো মৰ্যাদা, সাংবিধানিক যিখিনি অধিকাৰ, সেইখিনি আক্ৰোশমূলকভাৱে কোনোবাই মানে নাইকিয়া কৰিবৰ কাৰণে অপচেষ্টা ল'ব, সেইখিনিক আমি জনগোষ্ঠীটোৰ সকাহ দিবৰ কাৰণে জাতীয় সংগঠনে কৰ্মপন্থা অৱলম্বন নকৰি এইটো কোনো কাৰণতে হ'ব নোৱাৰে। কোনো প্ৰত্যাহ্বানেই হৰণীয়া কছাৰী জনগোষ্ঠীৰ জনজাতিৰ মৰ্যাদা কৰ্তন কৰিব নোৱাৰে, সেই কথাখিনি আপোনালোকক স্পষ্ট কৰি দিছোঁ। আৰু গুৱাহাটী মহামান্য উচ্চ ন্যায়ালয়ে যিটো 28 তাৰিখৰ যিটো ফাইনেল ভাৰ্ডিক্ট এইটোতো কোৱা নাই যে হৰণীয়া কছাৰীসকল জনজাতি জনগোষ্ঠীৰ মানুহ নহয় আৰু হৰণীয়া কছাৰীসকলক জনজাতিৰ প্ৰমাণ পত্ৰ দিব নালাগে বুলি গুৱাহাটী মহামান্য উচ্চ ন্যায়ালয়ৰ যিটো ফাইনেল ভাৰ্ডিক্ট তাতো কোনো ধৰণৰ এনেধৰণৰ কথা উল্লেখ নাই।